Hello and welcome to DJK YouTube channel. So friends, so call ITBP Mukoli is 121 ta post. So are we to hoy GD general duty? So a post border bobe Kitir for Abedon Koribo Baribo education qualification Kiman Lagibo Hokolobor Bikoi video to Alasana Korim Kotike video to Apuni Prothomor Pra Hekoluke Saitako. আৰু আপুনি যদি মোৰ চেনেলটো নতুন চাইছে এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই এনেকুৱা ধৰণৰ নিউ নিউ জব আপডেট পাই থাকিবলৈ এতিয়া চেনেলটো সাবস্ক্রাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰি দিয়ক সো ফ্ৰেণ্ডসকল আৰম্ভ কৰিছো ভিডিঅটো সো ইয়াতে দিয়া আছে প্ৰথমে লাষ্ট ডেটটো দিয়া আছে 21/6/2019 ইণ্ডিয়ান তিব্বতন বৰ্ডাৰ পুলিচ ফৰ্স জেনেৰেল ডিউটি পোষ্ট দিয়া আছে 121 সো এতিয়া তললৈ আহিছো So, for the Asayate athletics, judo, water sports, so it to sport or hoy, Tarbabe education qualification, Visarise Yate Diasse education qualification, matriculation or its equivalent from recognized board. So, upon a metric pass kora hobolagibo minimum, Taropuri sport qualification players who have participated. Or on medal so sport qualification thakibo lagibo medal poa so in the level of competition given at para so amar apnalokor competition at khela sport qualification thakibo lagibo so tar bisot iyade di ase apnar boyo hobo lagibo minimum or para maximum 18 para 23 bochor boyo hobo lagibo ইয়াৰপৰি কিছুমান কাষ্টৰ হয়তো ৰিলেক্সেশ্যন দিয়া আছে সো সম্পূৰ্ণ নটিফিকেশ্যনখন ভিডিঅ' ডিস্ক্ৰিপশ্যনত পাই যাব তাৰ পৰা আপোনালোকে ডাউনলোড কৰি লৈ চাব পাৰিব তাৰ পিছত দিয়া আছে এপ্লিকেশ্যন ফিজ আপোনাৰ এপ্লিকেশ্যন ফিজটো দিয়া আছে ইয়াতে ইউৰ আৰু জেনেৰেল আৰু ওবিসি কেণ্ডিডেটসকলৰ বাবে দিয়া আছে 100 ৰুপিস আৰু বাকী কেণ্ডিডেটসকলৰ বাবে কোনো ফিজ দিব নালাগে তার বিষয়ে দি আছে এতে হাউ টু এপ্লাই সো আপোনালোকে এপ্লাই কৰিব পাৰিব 22/4/2019 এই তাৰিখৰ পৰা এপ্লাই কৰিব পাৰিব আৰু লাষ্ট ডেট দি আছে 21/6/2019 সো আইটিবিপিৰ অফিচিয়েল ওয়েবসাইটত গৈ এপ্লাই কৰিব পাৰিব সো এতে এপ্লাই লিংক আৰু এডভাৰ্টাইজ লিংক দুটা মই ভিডিঅ' ডিস্ক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰি লৈ চাব পাৰিব এডভাৰ্টাইজটো আৰু ইয়াৰ পৰা এপ্লাই কৰিব পাৰিব সো ফ্ৰেণ্ডসকল আজিৰ ভিডিঅটোত এইখিনি আছিলে ভিডিঅটো চাই কেনে লাগিলে প্লিজ কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একেবাৰেই নাপাহৰিব